আজমল এআইডিএফৰ প্ৰধান বদৰুদ্দিন আজমলক এতিয়া একচন মুডত দেখা গৈছে। চৌবিছৰ লোকসভা নিৰ্বাচনত বিধ্বস্ত ৰূপ হৈছিল এআইডিএফ। চৌবিছৰ লোকসভা নিৰ্বাচনত ধুবুৰী সমষ্টিৰ পৰা বদৰুদ্দিন আজমলে বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত পৰাজয় বৰণ কৰাৰ পাছতে এতিয়া একচন মুডত দেখা গৈছে বদৰুদ্দিন আজমলক। আমি এই মুহূৰ্তত জনাইছোঁ একচন মুডত এইকাৰণে বদৰুদ্দিন আজমল বুলি কৈছোঁ, কিয়নো বদৰুদ্দিন আজমলৰ ইতিমধ্যে দল বিৰোধী কাৰ্যকলাপৰ লগত জড়িত নেতাক দলৰ পৰা বহিষ্কাৰ কৰিছে, কেইবাগৰাকীও নেতাক ইতিমধ্যে দল বিৰোধী কাৰ্যকলাপত লিপ্ত হৈছিল। জাকিৰ হুছেইন, লস্কৰ নিজামুদ্দিন চৌধুৰী আৰু লগতে সুজামুদ্দিন আৰু কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে উঠিছিল, কিন্তু তাৰে কেইবাগৰাকীও নেতালৈ ইতিমধ্যে নিজামুদ্দিন চৌধুৰী, জাকিৰ হুছেইন, লস্কৰলৈ চৌকছ দিছিল, কাৰণ দৰ্শোৱা জাননী প্ৰেৰণ কৰিছিল আৰু তাৰ পাছত তেওঁলোকৰ কাৰণ দৰ্শোৱা জাননীত তেওঁলোকৰ উত্তৰত তেওঁ সুস্থ সন্তুষ্ট হোৱা নাছিল আৰু সন্তুষ্ট নোহোৱাৰ বাবে তেওঁলোকক ইতিমধ্যে দল বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱাৰ অভিযোগত তেওঁলোকৰ দলৰ পৰা নিলম্বন কৰিছে। আৰু এই মুহূৰ্তত আমি জনাইছোঁ জাকিৰ হুছেইন লস্কৰে মুখ্যমন্ত্ৰী প্ৰশংসাত পঞ্চমুখ হৈ পৰিছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখত প্ৰশংসা কৰাৰ বাবে ইতিমধ্যে এইগৰাকী জাকিৰ হুছেইন লস্কৰক দল বিৰোধী কাৰ্যকলাপ লিপ্ত হোৱা বুলি অভিযোগ আনি ছবছৰলৈ তেওঁ নিলম্বন কৰিছে। কোনো কাৰণতে দলৰ সৈতে তেওঁ কোনো সম্পৰ্ক নাথাকিব, ছবছৰৰ বাবে তেওঁক নিলম্বন কৰা হৈছে। ঠিক একেদৰে নিজামুদ্দিন চৌধুৰীকো ইতিমধ্যে দলৰ পৰা ইতিমধ্যে নিলম্বন কৰা হৈছে। নিলম্বন কৰা কাৰণেই হৈছে ৰাইজৰ দলৰ সপক্ষত ইতিমধ্যে কথা কোৱাৰ বাবে। ৰাইজৰ দলত যোগদান কৰিছিল নিজামুদ্দিন চৌধুৰীৰ পুত্ৰ ছাদ্দিক হুছেইনে ইতিমধ্যে ৰাজ্য দলত যোগদান কৰিছিল আৰু যোগদান কৰাৰ পিছৰ পৰাই দেখা গৈছিল যে নিজামুদ্দিন চৌধুৰীয়ে ৰাজ্য দলক সপক্ষত বহু কথা কৈছিল আৰু সেয়া দল বিৰোধী কাৰ্যকলাপ বুলি ইতিমধ্যে গণ্য কৰিছিল। আৰু দল বিৰোধী কাৰ্যকলাপৰ লগত জড়িত অভিযোগ উত্থাপন কৰি এই দুগৰাকীকৈ নেতাক ইতিমধ্যে দলৰ পৰা নিলম্বন কৰিছে। ছবছৰৰ বাবে নিলম্বন হ'ব এই দুগৰাকীকৈ নেতা। ঠিক একেদৰে অভিযোগ উত্থাপন হৈছিল সুজামুদ্দিনৰ বিৰুদ্ধে, ঠিক একেদৰে অভিযোগ আছে কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে, কিন্তু এই দুগৰাকী নেতাক এতিয়া সুৰক্ষা প্ৰদান কৰিছে কোনে? কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে 2024ৰ লোকসভা নিৰ্বাচনত দলৰ বিপক্ষে কাম কৰাৰ অভিযোগ উত্থাপন কৰিছিল কেইবাগৰাকীও নেতাই, কিন্তু তাৰ পাছতো এই কৰিমুদ্দিন বৰভূঞাক সুৰক্ষা প্ৰদান কৰা বুলি অভিযোগ উত্থাপন কৰিছে। আৰু আমি জনাইছোঁ যে একচন মুডত এইবাৰ বদৰুদ্দিন আজমলে একচন মুডত আছে আৰু এইবাৰ দল বিৰোধী কাৰ্যকলাপৰ লিপ্ত হোৱা প্ৰতিগৰাকী নেতাৰ বিৰুদ্ধে কঠোৰ হ'ব। কৰ্ণধাৰা সমিতিৰ বৈঠকত দুগৰাকীকৈ নেতাক ইতিমধ্যে ছবছৰৰ বাবে দলৰ পৰা নিলম্বন কৰিছে। জাকিৰ হুছেইন লস্কৰক নিলম্বন কৰিছে, নিজামুদ্দিন চৌধুৰীক নিলম্বন কৰিছে। ঠিক একেদৰে চুপাৰী চিণ্ডিকেট আৰু কাঠৰ চিণ্ডিকেটৰ বিৰুদ্ধে এই দুগৰাকী একেটা দলৰে নেতাই বিগত সময়ত দেখা গৈছিল দুইগৰাকী নেতাই ইজনক সিজনক তেওঁলোকে সমালোচনা কৰি আহিছিল আৰু এই দুগৰাকী নেতাক ইতিমধ্যে বহিষ্কাৰ কৰিছে। আৰু এই মুহূৰ্তত আমি কৈছোঁ যে যিগৰাকী আলগাপুৰৰ সমষ্টিৰ বিধায়ক আছিল নিজামুদ্দিন চৌধুৰী, আৰু নিজামুদ্দিন চৌধুৰীয়ে ইতিমধ্যে দল বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱাৰ বাবে তেওঁক দলৰ পৰা বহিষ্কাৰ কৰিছে। আৰু এই মুহূৰ্তত ডাঙৰ খবৰ এইটোৱেই যে বদৰুদ্দিন আজমল 2024ৰ লোকসভা নিৰ্বাচনত বিধ্বস্ত হৈছিল ধুবুৰী সমষ্টিৰ পৰা, যিটো ধুবুৰী সমষ্টি বদৰুদ্দিন আজমলৰ দুৰ্গ ধুবুৰীত ৰকিবুল হুছেইনে বিশাল ভোটৰ ব্যৱধানত পৰাজয় কৰিছিল বদৰুদ্দিন আজমলক। আৰু তাৰ পাছৰ পৰাই শংকাত ভুগিছে বদৰুদ্দিন আজমল। আৰু তাৰ পাছত দেখা গৈছে যে দল বিৰোধী কাৰ্যকলাপৰ লগত জড়িত যিকোনো নেতাক ইতিমধ্যে প্ৰথমে সকিয়নি, তাৰ পাছত দলৰ পৰা নিলম্বন। দুজন নেতাক ইতিমধ্যে তেওঁ দলৰ পৰা নিলম্বন কৰিছে। প্ৰথমে চৌকছ দিয়া হৈছিল আৰু চৌকছৰ আজি উত্তৰ, আৰু সেই উত্তৰত সন্তুষ্ট নাছিল বদৰুদ্দিন আজমল AIDF, আৰু তাৰ পাছতে তেওঁলোক দুজনক ইতিমধ্যে দলৰ পৰা নিলম্বন কৰিছে। ছবছৰৰ বাবে দলৰ পৰা নিলম্বন কৰা হৈছে এই দুগৰাকী নেতাক। যি সময়ত দেখা গৈছিল যে 24ৰ লোকসভা নিৰ্বাচনত বিধ্বস্ত হোৱা বদৰুদ্দিন আজমল প্ৰধান AIDFএ উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাই নকৰিলে জানোচা মুখ থেকেচা খাব, কাৰণ দল বিৰোধী কাৰ্যকলাপতে লিপ্ত হৈ আছে AIDFৰ বহুকেইগৰাকী নেতাই AIDFত থাকি অন্য দলক অৰ্থাৎ BJPক সমৰ্থন কৰা বুলি বাৰে বাৰে চৰ্চা লাভ কৰিছে। আৰু তেনে সময়তে বদৰুদ্দিন আজমলে হয়তো উপ নিৰ্বাচনত পুনৰ মুখ থেকেচা খোৱাৰ ভয়তে
কোনো প্ৰাৰ্থীয়ে নিদিলে আৰু এই মুহূৰ্তত আমি জনাইছোঁ যিহেতু দল বিৰোধী কাৰ্যকলাপৰ লগত জড়িত নেতাক ইতিমধ্যে দলৰ পৰা নিলম্বন কৰিছে কিন্তু কেইবাগৰাকীও এতিয়াও দল বিৰোধী কাৰ্যকলাপৰ লগত জড়িত থকাৰ অভিযোগ উত্থাপন হোৱা কেইবাগৰাকীও নেতা আছে এই নেতাসকলৰ বিৰুদ্ধে পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰিব বা কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে যিধৰণে উত্থাপন অভিযোগ উত্থাপন থাকে যে বিজেপি সমৰ্থনৰ কৰিমুদ্দিন বৰভূঞাই এ আই ডি এফকে ক্ষতি কৰা বুলি যিবোৰ অভিযোগ উত্থাপন হৈছিলে এই অভিযোগৰ পিছত কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব সুজামুদ্দিনৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব এই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত আমি জনাই যাম যে এ আই ডি এফৰ এইকেইগৰাকী নেতা যিকেইগৰাকীৰ বিৰুদ্ধে এতিয়াও অভিযোগ আছে যিকেইগৰাকী নেতা এতিয়াও দল বিৰোধী কাৰ্যকলাপৰ লগত জড়িত অভিযোগ আছে সেই অভিযোগ থকা এইসকল নেতাৰ বিৰুদ্ধে কিমান কঠোৰ হ'ব পাৰে বদৰুদ্দিন আজমল সেয়া পৰৱৰ্তী সময়ত জনাই যাম পৰৱৰ্তী সময়ৰ বাতৰিৰ বাবে চাই থাকক দ্য নিউজ প্লাছ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7090 1733 অথবা 7090